মই মানে মানুহটো এনেকুৱা যেতিয়া মোৰ মনে বিচৰা কিবা এটা বস্তু মই বিচাৰি নাপাওঁ সেই বস্তুটোৰ কাৰণে মই বহুত বেছি মানে কষ্ট কৰিব পাৰোঁ যিটো বস্তু মোৰ মনে বিচাৰে সেইটো মই হাসিল কৰিহে এৰিম মানে যিকোনো বস্তু আৰু সেয়া লাগিলে কিবা বস্তুৱে হওক কিবা মানুহেই হওক বা যিয়ে নহওক মোক যিটো বস্তু লাগে মই জানো যে এইটো মোৰ সামৰ্থত আছে সামৰ্থ নোহোৱা বস্তুক লৈ সপোনো নেদেখো বাৰু চ' কেপাচিটি থকালৈকে মই বিচাৰিমেই মানে চ' তেনেকুৱা কিবা দুই এটা বস্তু মই বাহিৰা চাৰিআলিত বিচাৰি মানে উৎপাত লগাই দিলোঁ নাপালোঁ তাৰ কাৰণে এতিয়া মই আহি আছো গুৱাহাটীলৈ আৰু শুনিছো আজি হেনো হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিব আজি 6 জুন মোৰ ভণ্টিজনীও পৰীক্ষা দিছিলে হ'ব আৰু কিবা এটা পৰীক্ষা দিয়াৰ সময়তে যদি মই ষ্ট্ৰিক নিদিলো এতিয়া ৰিজাল্ট দিব নে গালি পাৰিটো লাভ নাই কি হ'ব নাজানো বাৰু মোৰ এটাই কথা পাছ কৰিলে হ'ল ইমান ইমান একো দৰকাৰ নাই লাইফত গৈ কোনোবা এটা জেগাত মানে ছেটল হ'লে হৈ গ'ল আৰু এটা লাইফক লৈ মানে প্লেনিং কৰি থকা হৈ গৈছে লাইক মই এবাৰ এতিয়া বি এড কমপ্লিট হ'ব তাৰপিছতো কিবা এটা কৰিব লাগিব মই মাষ্টাৰ্ছটো বাৰু ডিষ্টেঞ্চত কৰি ল'ম কিন্তু এনেই থকা সময়খিনিত জীৱনৰ কিছু ভাল কামৰ কাৰণে চিন্তা কৰি থকা হৈছে জানো কি হয় তাৰে কিছু কথা জানিবৰ কাৰণে আজি মই এতিয়া আহি আছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভিডিঅ'টি চালে আপোনালোকৰ মাজৰ বহুতৰ হয়তো সহায় হ'ব বুলি মোৰ এটা বিশ্বাস গতিকে সকলোৱে চাই যাব ভিডিঅ'টি এয়া আহি আহি এতিয়া শৰাইঘাট দলং পাইছোঁ আৰু সৰুৰ পৰা এটা অভ্যাস আছে এনেকৈ আহিলে মানে কেইটা খুঁটা আছে এনেকৈ কাউণ্ট কৰা হয় এতিয়া পাহৰি গলো আজি কাউণ্ট কৰিবলৈ নহলে মানে পাই গলো পাই গলো মালিগাঁৱৰ জামটো পাই গলো 2 ঘণ্টা ইয়াতে বৰবাদ কৰি দিলো মই যে কৈছিলো মোৰ এটা ভাল লগা বস্তু বিচাৰি বিচাৰি জানেনে ক'তো নাপালো এতিয়া বস্তুটো মই যেতিয়া পাম মই তেতিয়াহে ৰিভিল কৰিম মানে মই নিজেও লাজ পাই গৈছোঁ এইটো বস্তু বিচাৰি ন মানুহ গুৱাহাটী আহেনে বুলি কিন্তু কম দেই নেক্সট ব্লগতে কম আৰু মই বস্তুটো মানে এনেকুৱা টাইপত বিচাৰি আছোঁ মই লৈহে এৰিম বিশালত আহিলে এইটোৱে হয় কেতিয়াবা কিছুমান মৰম লগা বস্তু বিনা মানে প্লেনিঙত লোৱা হয় এইটো এই ছেকনি 330 ৰুপিজ এনেই মৰম লাগিলে 3টা ছেজৰ লৈ লৈছোঁ গাখীৰ চাহ বনালে বেছিকৈ চাহপাত দিওঁ ডাঙৰখন আৰু এটা মানুহৰ কাৰণে সৰুখন আৰু এটা এক্সট্ৰাকে বিশাল জিন্দাবাদ যিকেইটা বস্তু লাগিছিলে তাৰ এটাও নাপালোঁ কিন্তু এনেকৈ শ্বপিং মললৈ অহাৰ পিছত মই ভাবোঁ মোৰ দৰে বহুত দৰে নভবাকৈয়ে বহুতকেইটা বস্তু লৈ দিয়া যায় হয়নে মনৰ কাৰণে পিছে আজিও টি চাৰ্ট এটা ল'লোঁ বজাৰ কৰা হৈ গ'ল এতিয়া মই দেখা এটা ভয়ানক সপোনৰ কথা আপোনালোকক জনাম নেটত গৈ চাৰ্চ কৰিলোঁ বেষ্ট APSC কোচিং ইন গুৱাহাটী আৰু একেবাৰে ওপৰত আহিলে SPM IS একাডেমি তাত এটা ফোন নাম্বাৰ দেখিলোঁ সেই ফোন নাম্বাৰটোত ফোন কৰি পেলাই একাডেমিৰ বহুতখিনি কথাই গম পালোঁ আৰু মই যিহেতু আজি গুৱাহাটী আহিছোঁ ভাবিলোঁ মই গুৱাহাটীত তেওঁলোকৰ ইনষ্টিটিউশ্যনটো নিজে গৈ চাই আহোঁ তেওঁলোকক এড্ৰেছটো সুধিছিলোঁ আৰু সেই এড্ৰেছমতে আহি বিল্ডিংটোৰ সন্মুখত থিয় হ'লোঁ বুকুত সাংঘাতিক ভয় আৰু বহুত বেছি কনফিউজ হৈ গৈছোঁ বিকজ ইয়াতে আহিতো পালোঁ কিন্তু একজেক্টলি ক'ত ক্লাছেছবোৰ হয় কি হয় সেইখিনিৰ বিষয়ে একেবাৰে আইডিয়া নাই কিন্তু আহিছোঁ যেতিয়া কথাখিনি জানিহে যাম মানে আজি হৈছে মঙলবাৰ আৰু আহিব সময়ত হনুমান বাবাক প্ৰাৰ্থনা কৰি আহিছিলোঁ দিনটো যেন ভালে কুশলে যায় আৰু ভবামতেই কাম আহি এই যে ল'ৰাজন দেখিছে তেওঁক লগ পালোঁ খুব ভাল লাগিলে কাৰণটো হ'ল তেওঁ সেই SPM একাডেমিতে কৰ্মৰত আৰু এতিয়া আমি ভিতৰলৈ যাম তেখেতে ধুনীয়াকৈ গাইড কৰি আছে ক'ত যাব লাগে কাৰ লগত কথা পাতিলে মই মোৰ গোটেইখিনি কথা জানিব পাৰিম গোটেইখিনি তেওঁ কৈ দিব আপোনালোকৰ মই ফোনত কথা পাতি অকণমান গম পালো তথাপি মানে মই ভাবিলো গুৱাহাটী আহিছোৱে যিহেতু এবাৰ ভালকে লগ কৰি কথাখিনি পাতি যাওঁ তো যদি আপুনি বেয়া নাপায় মই আপোনাৰ পৰা এটা পাৰ্মিশ্যন ল'বলৈ বিচাৰো মই ভিডিঅ' অলপ কৰিছো যদি অসুবিধা নহয় তেতিয়াহ'লে কণ্টিনিউ কৰিব পাৰিম থেংক ইউ চ' মাছ অকণমান একাডেমিটোৰ কোৰ্চ ৰিলেটেড কথা জনাবলৈ আপুনি মোকতো জনাইছে তথাপি আৰু অকণ ভালকে জানিবলৈ পাৰিলে ভাল লাগিব আমাৰ ক্লাছবিলাক যদিও মানে হিন্দী বা ইংলিছত হয় মেক্সিমাম হিন্দীয়ে ইউজ কৰে ফি ষ্ট্ৰাকচাৰটোৰ কথা গম পালোঁ যদিহে কোনোবাই এবাৰতে পইচাটো দিবলৈ অসুবিধা পায় তেতিয়াহ'লে 3টা ইনষ্টলমেণ্টৰ ভিতৰত তেওঁলোকৰ ফিজটো কমপ্লিট কৰিলে হৈ গ'ল আৰু BPL কাৰ্ড থকা বা ৰেচন কাৰ্ড থকা লোকসকলৰ কাৰণে ৰিলেক্সেশ্যন আছে মানে তেওঁলোকৰ অকণমান ফিজটো কম এতিয়া জানিবলৈ মন গৈছে কাম কৰি থকা লোকসকলৰ কাৰণে ক্লাছৰ কেনেকুৱা সুবিধা আছে চ' এইটো কথা গম পাই ভাল লাগিলে যে কৰ্মৰত লোকসকলেও নিজৰ কৰ্মব্যস্ততাৰ পৰা সময় উলিয়াই তেওঁলোকে অনলাইনৰ জৰিয়তে হওক বা অফলাইনত
সন্ধিয়া 7টাৰ পৰা ক্লাছ কৰিবলৈ পাৰে গতিকে সেইটো খুবেই এটা ভাল কথা বাকী মই আপোনাৰ পৰা মেইন দুটা কথা আৰু জানিব বিচাৰিছো আমি এছ পি এম একাডেমি কিয় চুজ কৰিম আৰু ফেকাল্টিসকল বা ৰিজাল্টৰ কথা অকণমান আমি আমাক জনালে মানে মোৰ অডিয়েঞ্চে গম পালে অলপ ভাল পাব আৰু মোৰো ভাল লাগিব আৰু এইবাৰো ৰিচেণ্টলি যিটো আমাৰ প্ৰিলিমছ এক্সাম হৈ গৈছে সো প্ৰিলিমছত আমাৰ ছিলেকচন আছিলে আমাৰ 3621 দেখিনি ফেকাল্টি যে আমাৰ বহুত বেছি এক্সপিৰিয়েন্স হয় আৰু প্লাছ আদাইসকলে মানে আদাইকেইজনে ইউপিএসসি মেইনছ কোৱালিফাই কৰিলে ইণ্টাৰভিউ এপিয়াৰ কৰিছিলে সেইখিনি মানে ইয়াতে অফলাইন ক্লাছ হৈ থাকে সেই ভিডিঅটো ৰেকৰ্ড হৈ থাকে আৰু সেইটো অনলাইন ক্লাছতো চাই থাকিব পাৰে আৰু লগতে যদি কোনোবাই সেইখিনি আমাক কিবা ব্যস্ততাৰ কাৰণে চাব নোৱাৰিলে সেইটো মানে আপোনালোকৰ এপ্লিকেশ্যনৰ জৰিয়তে প্ৰভাইড কৰে আৰু সেইখিনি অফলাইন ষ্টুডেণ্টেও পাই যায় সো ইয়াতে ডাবল প্ৰফিট হয় যিসকলে অফলাইন ক্লাছ কৰে অফলাইনতো শিকিব পাৰিলে যদি অফলাইন ক্লাছ কৰোঁতে কিবা ডাউট থাকি যায় সেইখিনি অনলাইনৰ সেই ৰেকৰ্ড ভিডিঅ'টোৰ জৰিয়তেও শিকিবলৈ পাৰে সেইটো এপ্লিকেশ্যনতহে পায় আৰু 2024 এপিএসসির কারণে এতিয়া নতুনকৈ এডমিশন স্টার্ট হয়েছে আপনাদের যদিহে কোনোবা এডমিশন লবলে বিচাৰে মই দুটা নাম্বার স্ক্রিনত দি দিছো সেই দুটা নম্বৰত কন্টেক্ট করলে আপনাদের সকলোখিনি ধরনের ডাউটস ক্লিয়ার করব পাৰিব ইয়া ডেমোগ্রাফিৰ কাৰণে আমাৰ অলরেডি এটা ক্লাস আছে স্টার্ট হ'ব ইকোনমিক্সৰ হ'ব সো ক্লাসটো লব সেতেজ কুমার স্যার ঠিক আছে সো তেখেতে ইকোনমিক্স পঢ়ায় সো তেখেতৰ ক্লাসটো মোৰ জীৱনৰ এটা নতুন অভিজ্ঞতা আজি প্ৰথমবাৰৰ কাৰণে এপিএসসি কোচিং চেণ্টাৰৰ ক্লাছত বহি পেলাই নিজে সেই ক্লাছটোৰ এটা এক্সপিৰিয়েঞ্চ ল'বলৈ পাইছোঁ ইমান ধুনীয়া পদ্ধতিৰে ক্লাছবোৰ হয় দেখি সাংঘাতিক ভাল লাগিছে ডিজিটেল ক্লাছৰুম এচি প্ৰভাইড কৰা হয় আৰু মানে ৰুমটোৰ ক্লাছৰুমৰ চাৰিওপিনে অডিঅ' স্পীকাৰ আছে মানে শুনি পায় শিক্ষকগৰাকীয়ে যিটো কথা কয় সকলোৱে খুব স্পষ্টকৈ শুনি পায় বহুত এটা ভাল লগা অভিজ্ঞতা আজি মই পালোঁ এনেকুৱা এটা এক্সপিৰিয়েঞ্চ মানে ইমান ভাল লাগিছে ক্লাছত সোমাই 15 মিনিট মই ৰখিলোঁ আপোনালোকক বাৰু ইমান দেখুওৱা নাই সেই 15 মিনিটত মানে মোৰ সবতকৈ ভাল লগা কথাটো হ'ল মানে যিটো পইণ্ট এক্সপ্লেইন কৰিছে সেইটো বেলেগ কালাৰ দি পেলাই লিখি লৈছে এক্সপ্লেনেশ্যনটো বেলেগ এটা কালাৰ দি হাইলাইট কৰিছে আকৌ এক্সাম্পলটো বেলেগকৈ দিছে মানে প্ৰতিটো কোনটো টপিক হয় কোনটো এক্সপ্লেনেশ্যন হয় কোনটো এক্সাম্পল হয় গোটেইখিনি বস্তু এটা ক্লিয়াৰ টাইপত হৈছে খুব বেছি ভাল লাগিছে এই বস্তুটো মানে স্মাৰ্ট কাৰ্ডৰ কাৰণে ইনষ্টল কৰিছোঁ মানে এইটো আমাৰ কাৰ্ড হয় স্মাৰ্ট কাৰ্ড ঠিক আছে চাই ল'ব পিছত আমাৰ এটা নাম্বাৰ দিয়া আছে ঠিক আছে আমি ইয়াতে মানে ইমেইলটো পোষ্ট কৰি বহুতখিনি এক্সামস গভর্নমেন্টে কন্ডাক্ট করে লাইক এজন গ্রেজুয়েট এজনে বহুতখিনি অপশনস থাকে সো ইফ আই স্টার্ট উইথ দ্য কোর্সেস এটা ব্যাংকিং এটা বহুত ডাঙর এটা সেক্টর এসএসসিৰ চাৰিটা এক্সাম কনডাক্ট হয় ফাৰ্ষ্ট অফ অল এছএছচি এম টি এছ এছএছচি জি ডি এছএছচি চি এইচ এছ এল আৰু চি জি এল আৰু ষ্টেট গভৰ্ণমেণ্টৰ যদি মই এক্সাম কৰিবলৈ যাওঁ বহুত বেছি টাফ নহয় ইটছ জাষ্ট দেট আমাক এটা গাইডেঞ্চ লাগে এণ্ড লাইক যদি আমি 3 মাহো যদি ভালকৈ পঢ়োঁ ষ্টেট গভৰ্ণমেণ্ট এক্সামছৰ কাৰণে দেন ক্লিয়াৰ নহয় একো কথাই নাই চ' আমাৰ ইয়াতে গোটেইখিনি আমি কোৰ্চ প্ৰভাইড কৰোঁ কোনোবা এজন ষ্টুডেণ্টে যদি অকল বেংকিং ল'ব বিচাৰে ল'ব পাৰে বা অকল যদি এছএছচি ল'ব পাৰে বা অকল ষ্টেট গভৰ্ণমেণ্টৰ কাৰণে ল'ব পাৰে বাট এতিয়া কিছুমান ষ্টুডেণ্ট থাকে চাওক এই বছৰ বহুত ভেকেঞ্চিছ ওলাই আছে আমি নিজৰ কাৰণে কিছুমান ৰাস্তা খুলি থ'ব বিৰাটেই দৰকাৰ হয় আমি অকল এটা এক্সামৰ ওপৰত টাৰ্গেট কৰিলে বেটাৰ নহয় একচুৱেলি আমি যিমানখিনি আপকামিং ভেকেঞ্চিছ আহি আছে আমি ট্ৰাই কৰিব লাগে যে আমি গোটেইখিনি ভেকেঞ্চিছ কাৰণে নিজকে প্ৰিপেয়াৰ কৰোঁ ঠিক আছে চ' আমাৰ এটা কম্বাইন কোৰ্চো থাকে য'ত আপুনি বেংকিং প্লাছ এছ এছ চি প্লাছ ষ্টেট গভৰ্ণমেণ্টৰ কাৰণেও প্ৰিপেয়াৰ কৰিব পাৰিব এতিয়া চাওক বেংকিং আৰু এছএছচিৰ যোনখিনি চিলেবাছ হয় সেইখিনি মিনিমাম 6 মান্থ এটা আমাৰ দৰকাৰ হয় চ' বেংকিং এণ্ড এছএছচিৰ যদি মই কথা ক'বলৈ যাওঁ অলমষ্ট 70% চিমিলাৰ হয় চিলেবাছখিনি চ' প্ৰথম 4 মাহ আমি চিমিলাৰ টপিকছখিনি কৰাওঁ লাষ্টৰ 2 মাহ বা 3 মাহ আমি বেটছটো ডিভাইড কৰি আমি সেই ছেপাৰেট টপিকছবোৰ পঢ়োঁ প্লাছ আমি এটা লাইফ টাইম ডাউট ক্লিয়াৰিং ছেশ্যনছ লাইক এটা চাৰ্ভিচ এটা প্ৰভাইড কৰোঁ এতিয়া ধৰক আপুনি এইবছৰ এক্সামটো দিছে লাইক ক্লিয়াৰ হ'লেতো ভাল কথা ইনকেছ যদি ক্লিয়াৰ হোৱা নাই আপুনি হয়তো নেক্সট ইয়েৰ আকৌ দিব এণ্ড
if you are our student, apni next year ako ekko admission lobo darkar hai, you will be getting all the like the doubt clearing sessions ba apunar jodi mon gose nai ma ketaman extra class kori aho ekhini provision thake class ot ami try koru ami tinta language follow korbo karane like khomian bujao english bujao english ot so language barrier to ami ahibo nahi bahut bahut beshi dhanyabad ina khub dhuniya ke gom palo ei course tur bikhoye মানে গোটে ক্লাসেস বোর এ বিল্ডিং টুতে হয়নে আপনালোকর আরো কোবাত মানে আছে আমার আরো দা আছে তাতো ক্লাস হয় হয় তাতো ক্লাস তাত কিমানটা রুম আছে ক্লাসরুম মানে তাতে ক্লাসরুম সাইডা আছে তো তার পিছতে তাতে লাইব্রেরি আছে আর তাতে আমার বুকস বুকস এন্ড ম্যাটেরিয়াল ডিপার্টমেন্ট আর টেকনিক্যাল সবলে পাম নিছো এটা হ্যাঁ নিছো গটিকে আপনালোকক আৰু কেটামান কথাও জনাবলগীয়া আছে যদিহে আপোনালোকে জানিবলৈ ইন্টারেস্টেড হয় ভিডিওটি হেকলৈকে কন্টিনিউ কৰি চাব আৰু সকলোৰে মনটো বহুত বেছি ভাল লাগিব যে এটা ইনস্টিটিউচনত এনেকুৱা কাৰবাৰ চলে কি কাৰবাৰ ডেঞ্জাৰ বস্তু চাই থাকিব এতিয়া আমি বেলেকটো বিল্ডিংলৈকে আহিছোঁ আৰু ইয়াতেও এছপিএমআইএছ একাডেমীৰ যদি কোনোবাই নতুনকৈ এডমিশ্যন ল'বলৈ আহে কাউন্সিলিঙৰ লোকসকলে খুব ধুনীয়াকৈ প্ৰচেছটো বুজাই দিয়ে আৰু এটা ভাল কথা হ'ল এছপিএমআইএছ একাডেমীয়ে তেওঁলোকে নিজৰ ষ্টুডেণ্টক একাডেমীৰ পিনৰ পৰাই কিটা প্ৰভাইড কৰে ক্লাছটো অনলাইনেই কৰে বা অফলাইনেই কৰে অলৰেডি আমাক ক'লে ছাৰে অফলাইন অনলাইন মোডতো হয় বুলি গতিকে অনলাইন মোডত যিসকলে ক্লাছ কৰিব তেওঁলোককো কিতাপ এই একাডেমীৰ পৰাই প্ৰভাইড কৰিব আৰু তেওঁলোকে কুৰিয়াৰ কৰি পঠাই দিয়ে আৰু আগতো কিবা আছে আমি জানিম চাই লওঁ দেই আৰু কি কি আছে ক্লাছেছবোৰ অনলাইন হয় যিহেতু অনলাইনত বহুত কিবা কিবি ইছ্যু হয় টেকনিকেল ইছ্যু বা নেটৱৰ্ক ইছ্যু ধেৰ কিবা কিবি হয় চ' অনলাইন ক্লাছত যদি কিবা প্ৰব্লেম হৈ থাকে সেই গোটেইখিনি চল্ভ কৰে এওঁলোকে লাইব্ৰেৰী সুবিধা থকা বুলি কৈছিলে ক্লাছবিলাক দুইটা বিল্ডিঙতে হয় ইয়াতো ক্লাছ হয় বৰ্তমান ইয়াতে টেষ্ট হৈ আছে গতিকে তেওঁলোকক ডিষ্টাৰ্ব নিদিওঁ এতিয়া এছপিএম একাডেমীত আহি পেলাই একদম আৰম্ভণিৰ পৰা এতিয়া যাবলৈ সময় হৈ গ'ল এতিয়ালৈকে মোৰ অভাৰঅল এক্সপেৰিয়েঞ্চ বুলি ক'বলৈ গ'লে সাংঘাটিক ধুনীয়া বহুত বেছি ভাল লাগিছে ইয়াৰ পৰিৱেশ আৰু এওঁলোকৰ লগত কথা পাতি খুব ধুনীয়াকৈ বুজাই কথাবিলাক বহুত ভাল লাগিছে আৰু ইয়াতে তেওঁলোকে ইমান বেছি ভাল ছাৰ্ভিচ দিয়ে আৰু খুব কম সময়ৰ ভিতৰত বহুতখিনি তেওঁলোকে এচিভমেণ্ট পাইছে কষ্টৰ ফল পাইছে যাৰ কাৰণে তেওঁলোকে এৱাৰ্ডো পাইছে ক'বলৈ গ'লে এটা ছাকচেছফুল ইনষ্টিটিউচন আৰু এছপিএমআইএছ একাডেমীয়ে ক'ত আৰু কিবাবে এৱাৰ্ড পাবলৈ সক্ষম হৈছে কিহৰ এৱাৰ্ড পাইছে মই আপোনালোকক মোৰ ভিডিঅ'টিৰ জৰিয়তে আজি দেখুৱাই দিলোঁ পাপৰ সম্পত্তি পাপৰ কি বুলি কয় এইটো কিবা হুইল হুইল কি বুলি কয় হুইল কভাৰ নে কি জানো নাজানো আৰু দিনটো খুব ধুনীয়াকৈ পাৰ হ'ল আৰু যিটো কামৰ কাৰণে মেইনলি মই ভাবি আহিছিলোঁ সেইটো কনচেপ্টটো মানে ধুনীয়াকৈ ক্লিয়াৰ হৈছে মোৰ আৰু সকলোৱে কমেণ্টত সুধি আছে ৰাতিপুৱাৰে পৰা ভণ্টিৰ ৰিজাল্টৰ কথা মই যিহেতু গম পাইছে দিনটো ব্যস্ত হৈ থকা হৈছে সেইকাৰণে মই একেবাৰে কমেণ্ট ৰিপ্লাই কৰিব পৰা নাই বেয়া নাপাব আৰু এতিয়া সমূহীয়াকৈ কৈছোঁ ভণ্টিৰ ৰিজাল্ট ফাৰ্ষ্ট ডিভিজন পাইছে তাই জীৱনৰ মানুহে শিকিব লাগে বুলি যে কয় ময়ো শিকিছোঁ আৰু তাইও হয়তো এইটো ৰিজাল্টৰ পিছত কিবা অলপ হ'লেও শিকিছে আৰু অকণমান মানে বেয়া লাগিছে অকণমান ভবাতকৈ অকণমান কমি গৈছে ষ্টিল একো নাই তাই নিজে বুজি পালে হৈ গ'ল এইটোৱেতো লাইফৰ এনেকুৱা টাৰ্ণিং পইণ্ট নহয় যে ইয়াতে চব শেষ সকলোখিনি কাম শেষ কৰি ঘৰলৈ উভতি থাকোঁতে ৰাস্তাতে চকাটো পামচাৰ হৈ গ'ল আৰু যিসকলে গাড়ী চলায় তেওঁলোকে যদি চকাটো চেঞ্জ কৰিবলৈ নাজানে হয়তো বহুত বিপদত পৰিব পাৰে যি নহওক আজিৰ ভিডিঅ'টিৰ পৰা মই সোণপাহি ইমানতে লৈছোঁ বিদায় নতুন এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম চাই থাকিব মোৰ ইউটিউব চেনেল সোণপাহি লাভ ইউ অল টেক কেয়াৰ জয় আই অসম বাই বাই